1962 চনতে প্ৰতিষ্ঠা হোৱা এখন শিক্ষানুষ্ঠান। লক্ষ্য মহাত্মা গান্ধীৰ আদৰ্শৰ বুনিয়াদী শিক্ষাৰ প্ৰশিক্ষণ। শিশুসকলক দেশৰ সু নাগৰিক কৰি গঢ়ি তুলিবলৈ শিক্ষক সমাজক দিয়ে এই শিক্ষানুষ্ঠানে প্ৰশিক্ষণ। আমি ক'ব বিচাৰিছোঁ চাবুৱাৰ বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰৰ কথা। চাবুৱাৰ এই প্ৰতিষ্ঠানটোৱে প্ৰতিষ্ঠা লাভ কৰিছিল 1962 চনতে। প্ৰতিষ্ঠা কালৰে পৰা আজিৰ দিনলৈকে বুনিয়াদী প্ৰতিষ্ঠানটোৱে শৈক্ষিক জগতলৈ আগবঢ়াইছে গুৰুত্বপূৰ্ণ অৱদান। 1962 চনত যেতিয়া বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰ স্থাপিত হৈছিল, তেতিয়া চৰকাৰে এটা উদ্দেশ্য আগত ৰাখি এই প্ৰশিক্ষণ কেন্দ্ৰসমূহ স্থাপিত কৰিছিল। প্ৰধান উদ্দেশ্য আছিল মহাত্মা গান্ধীৰ বুনিয়াদী শিক্ষাৰ প্ৰসাৰ সাধন কৰা, আৰু বুনিয়াদী শিক্ষাৰে প্ৰশিক্ষকসকলে যাতে আমাৰ এই শিক্ষকসকলক বিশেষভাৱে প্ৰশিক্ষণ দিব পাৰে তাৰ ব্যৱস্থা কৰিছিল। আৰু সেই অনুসৰি সেই সময়ত মহাত্মা গান্ধীৰ বুনিয়াদী শিক্ষাৰ আলমত তেওঁলোকে হাতে কামে কৰি বহু অধিক কাম কৰিবলগীয়া হৈছিল। তেওঁলোকে যঁতৰত সূতা কাটিবলগীয়া হৈছিল, তেওঁলোকে কাঠি কামিৰ কাম কৰিবলগীয়া হৈছিল, নিজাববীয়াকৈ নিজৰ আৱাসস্থল চাফ চিকুণ কৰি ৰাখিবলগীয়া হৈছিল, আৰু আমাৰ অনুষ্ঠানৰ চৌহদসমূহ চাফ চিকুণ কৰি ৰাখিছিল। ইয়াৰ উপৰিও সামাজিক কৰ্মও তেওঁলোকে বহুত কৰিছিল। ক'ৰবাত গৈ আলি পদূলি তুলিছিল, ক'ৰবাত গৈ গাঁৱত চাফ চিকুণৰ ব্যৱস্থা কৰিছিল, হাবি বন কাটি বহু ঠাই চাফ চিকুণ কৰিছিল। এনেকুৱাবিলাক যি কৰ্ম মহাত্মা গান্ধীৰ বুনিয়াদী শিক্ষাৰ আলমত মানুহে যিদৰে হাতে কামে কৰি আগুৱাই যোৱাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আমাৰ এই প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষাৰ্থীসকলক, যিসকল শিক্ষক প্ৰশিক্ষাৰ্থী আছিল এসময়ত, তেওঁলোকক এনেধৰণৰ প্ৰশিক্ষণৰ দ্বাৰা আমি তেওঁলোকক আগুৱাই লৈ গৈছিলোঁ। আৰু সেই ধাৰাবাহিকতা এটা নিৰ্দিষ্ট সময়লৈকে অক্ষুণ্ণ আছিল, কিন্তু সময়ৰ সোঁতত বিভিন্ন ধৰণৰ ৰাষ্ট্ৰীয় শিক্ষানীতিবিলাক যেতিয়া আহিল, সেই শিক্ষানীতিৰ আধাৰত সময়ে সময়ে আমাৰ পাঠ্যক্ৰমখন সলনি হৈ গৈ আছে। আৰু সেই সলনি হোৱাৰ ফলস্বৰূপত বুনিয়াদী শিক্ষা এতিয়াও অক্ষুণ্ণ আছে আমাৰ বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰত, কিন্তু ক'ৰবাত ক'ৰবাত এতিয়াৰ পাঠ্যক্ৰমখন অলপ পৃথক হোৱা বাবে কিছু আধুনিকীকৰণ হৈছে বুলি মই ক'ব বিচাৰোঁ। প্ৰতিবছৰে অগণন ছাত্ৰ ছাত্ৰীৰ আগমন ঘটে এইখন শিক্ষা প্ৰতিষ্ঠানলৈ। এই প্ৰতিষ্ঠানত প্ৰশিক্ষণপ্ৰাপ্ত প্ৰায় 80% সক্ষম হৈ নিযুক্তি লাভ কৰিবলৈ। এই প্ৰতিষ্ঠানৰ লক্ষ্যই হৈছে মহাত্মা গান্ধীৰ বুনিয়াদী শিক্ষাৰ প্ৰসাৰ আৰু প্ৰচাৰ কৰা। ইয়াৰ বাবে শিক্ষকসকলক প্ৰশিক্ষণ দিবলৈ গ্ৰহণ কৰে কিছু বিশেষ পন্থা। কেৱল কিতাপৰ ওপৰতে নিৰ্ভৰশীল নহয় এই প্ৰতিষ্ঠানখন, সামাজিক চিন্তা দৰ্শনৰ ওপৰতো কাম কৰে ইয়াৰ ছাত্ৰ ছাত্ৰী শিক্ষাগুৰুৱে। কিতাপৰ সমান্তৰালকৈ আগবঢ়াই সামাজিক শিক্ষা পদক্ষেপ গ্ৰহণ কৰে এখন সুস্থ সমাজ প্ৰতিষ্ঠাৰ বাবে। চাবুৱা বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰ 1962 চনত স্থাপিত হৈছিল, আৰু তেতিয়াৰে পৰা ধাৰাবাহিকভাৱে অবিৰতভাৱে শিক্ষকৰ প্ৰশিক্ষণ কাৰ্যসূচী চাবুৱা বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰই আগবঢ়াই গৈ আছে। আৰু এতিয়া সাম্প্ৰতিক পৰিস্থিতিত শৈক্ষিক জগতখনত শিক্ষকসকলৰ যি প্ৰশিক্ষণৰ প্ৰয়োজন, সেই প্ৰয়োজনীয়তা আমাৰ চাবুৱা বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰই পূৰণ কৰিবলৈ প্ৰয়াস কৰিছে। আৰু এই 62 চনৰ পৰা বৰ্তমানলৈকে চাবুৱা বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰই যিমানবিলাক শিক্ষকক প্ৰশিক্ষণ দিলে, বহু শিক্ষকে তেওঁলোকৰ নিজা নিজা কৰ্মস্থলীত নিজা কৰ্ম সম্পাদন কৰি বিভিন্ন সময়ত তেওঁলোকে মানুহৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। আৰু এতিয়াও বৰ্তমান যিসকল প্ৰশিক্ষাৰ্থী আমাৰ ইয়াত প্ৰশিক্ষণ লৈ আছে, সেই প্ৰশিক্ষাৰ্থীসকলেও এদিন গৈ শিক্ষানুষ্ঠানত শিক্ষকতা কৰিব, আৰু মই আশা ৰাখিছোঁ তেওঁলোকেও সেই একেই ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি কণ কণ ছাত্ৰ ছাত্ৰীক সুশিক্ষাৰে শিক্ষিত কৰিব পাৰিব। বিভিন্ন কুসংস্কাৰৰ বিৰুদ্ধে প্ৰদৰ্শন কৰে বাটৰ নাট, কেতিয়াবা হাতত লৈ শ্লোগান লিখা হৰ্ডিং মৰা পন্থাৰ।
ছাত্ৰ ছাত্ৰীসকলক সামাজিক শিক্ষাৰে চহকী হ'ব পৰাকৈ প্ৰতিটো শিক্ষাই প্ৰদান কৰে এইখন প্ৰতিষ্ঠানে। পেলনীয়া সামগ্ৰীৰ উপযুক্ত ব্যৱহাৰ, থলুৱা সামগ্ৰী নিৰ্মাণ, এই সকলোবোৰ আছে বুনিয়াদী শিক্ষাৰ পাঠ্যপুথিৰ ভিতৰত। কিন্তু লাহে লাহে সময়ৰ গতিত কিছু সলনি হৈছে ইয়াৰ পাঠ্যক্ৰম। নতুন নতুন শিক্ষানীতিৰ সৈতে খোজ দি আগুৱাই নিছে পাঠ্যক্ৰমক। প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়েও স্বীকাৰ কৰিছে প্ৰতিষ্ঠানটোৰ সফলতাৰ কথা। বিশেষকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিলেটেড যিখিনি সমস্যা আছে, বিল্ডিংবোৰ আমাৰ যথেষ্ট পুৰণা, কিছুমান জহি হৈ গৈছে। আমাৰ ষ্টাফৰ এটা পোষ্ট ভেকেণ্ট হৈ আছে এতিয়ালৈকে। তাৰ বাহিৰে আমাৰ যিখিনি সমস্যা আছে সেইবোৰ আমি আমাৰ অধ্যক্ষ মহোদয়, আমাৰ যি সহকৰ্মী আছে, সহপ্ৰশিক্ষক প্ৰশিক্ষিকা আছে, তেওঁলোকৰ লগত আমি আলোচনা কৰি সমাধান কৰোঁ। অনুষ্ঠানটোৰ আমাৰ এটা ঐতিহ্য আছে, গৰিমা আছে। আজি এই 1962 চনৰ পৰাই এই অনুষ্ঠানটোৰ পৰা যথেষ্ট সংখ্যক শিক্ষক প্ৰশিক্ষণ লৈ নিজে কৰ্মৰত হ'বলৈ সক্ষম হৈছে। বৰ্তমান যি DL-ED পাঠ্যক্ৰম চলি আছে, সেই পাঠ্যক্ৰম আমাৰ এতিয়ালৈকে ৰিজাল্ট 100% হৈ আছে, আৰু মোৰ দেন 80% যিসকল পাছ কৰিছে আমাৰ ইয়াৰ পৰা, টেটত শিক্ষকতা, টেট পাছ কৰি শিক্ষকতা কৰিবলৈ সক্ষম হৈছে। বহু প্ৰশিক্ষাৰ্থী, আমাৰ ইয়াৰ পৰা ওলাই যোৱা প্ৰশিক্ষাৰ্থী, এই চাবুৱা অঞ্চলতে পানীতোলা ব্লকৰ আণ্ডাৰটো বহু প্ৰশিক্ষাৰ্থী এতিয়া বৰ্তমান শিক্ষক হৈ আছে, তেওঁলোকে যথেষ্ট ভাল কাম কৰিছে। ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন বিকাশৰ বাবে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ লগতে সমাজ সচেতনতামূলক বিভিন্ন ধৰণৰ পদক্ষেপ ইতিমধ্যে গ্ৰহণ কৰি থকা হৈছে, আৰু যিসমূহে বাতৰি শিৰোনামো দখল কৰিছে আৰু সকলোৱে অৱগত নিশ্চয় হৈছে। তাৰ সমান্তৰালভাৱে যদিও সুন্দৰ সুন্দৰ পদক্ষেপ গ্ৰহণ কৰি থকা হৈছে, কিন্তু কিছু অসুবিধাও আমি কেতিয়াবা সন্মুখীন হোৱা পৰিলক্ষিত হয়। ইয়াত যিহেতু এইটো যথেষ্ট আগৰ পৰাই চলি আছে, বিল্ডিংটো আমাৰ মেৰামতি কৰি থকা হয়, কেতিয়াবা পানী পৰে, বৰষুণ দিলে পানী পৰে, তেতিয়া আমি এটা ছাইডে বহিব নোৱাৰোঁ, তেনেধৰণৰ অসুবিধা হয়, আৰু যিবোৰ বস্তু বেয়া হৈ যায় সেইবোৰ বস্তু পুনৰ মেৰামতি কৰি আমি আকৌ মানে ঠিক কৰিবলগীয়া হয়। কোনো চৰকাৰী অনুদানো তেনেকৈ পোৱা পৰিলক্ষিত নহয়, সেইটো কাৰণে অলপ অসুবিধাৰ সন্মুখীন হয়। কিন্তু আশা কৰিছোঁ এই অসুবিধাবোৰ দূৰ কৰি উচ্চতম কৰ্তৃপক্ষই এই ক্ষেত্ৰত নজৰ দিব আৰু দূৰ কৰি যেনেধৰণে আমি পদক্ষেপসমূহ গ্ৰহণ কৰি থকা হৈছে, এই পদক্ষেপসমূহ অনাগত দিনলৈ আগবঢ়াই নিম আমি সকলোৱে যৌথ প্ৰচেষ্টাত। বহু প্ৰত্যাহ্বান তেওঁচি 62ৰ পৰা আগুৱাই গৈছে বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰ চাবুৱাই। সফলতাৰ লগত থাকিও কোনোবাখিনিত দুখ প্ৰকাশ কৰিছে প্ৰতিষ্ঠানখনৰ বিষয়ববীয়াসকলে, কাৰণ বৰ্তমান সময়ত আন্তঃগাঁথনি একেবাৰেই দুৰ্বল হৈ পৰিছে এই বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰৰ। আন্তঃগাঁথনিৰ অভাৱত কোনোবাখিনিত অস্তিত্বৰ সংকটত পৰিছে, যাৰ বাবে চৰকাৰ তথা স্থানীয় জনপ্ৰতিনিধিক প্ৰতিষ্ঠানখনৰ ওপৰত গুৰুত্ব দিবলৈ আহ্বান জনাইছে সকলোৱে। সেই প্ৰতিষ্ঠা কালৰ পৰাই চাবুৱা বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰই সমাজক নেতৃত্ব দিবৰ পৰা, আচলতে সমাজৰ আমি যি বিশেষজন বুলি কওঁ আমাৰ হৈছে শিক্ষক। শিক্ষক সমাজ আমাৰ সমাজক নেতৃত্ব দিয়ে, আমাৰ সমাজক আদৰ্শ দেখুৱায়, আমাৰ যুৱ প্ৰজন্মই হওক বা দেশৰ ভৱিষ্যতক হওক এটা বিশেষ ভাল পথেৰে আগবঢ়াই নিয়াত আমাক শিক্ষকসকলে সহায় কৰে। আৰু সেই শিক্ষক প্ৰশিক্ষণ দিবৰ বাবে এই চাবুৱা বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰই প্ৰতিষ্ঠা লাভ কৰিছিলে। জন্মলগ্নৰ পৰাই এই বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰই সমাজত শিক্ষকসকলক প্ৰতিষ্ঠা কৰি আহিছে। এই প্ৰশিক্ষণ কেন্দ্ৰই অকল কেৱল মাত্ৰ শিক্ষকসকলক প্ৰশিক্ষণ দি কেৱল ছাত্ৰ ছাত্ৰীসকলক অধ্যয়নৰ ক্ষেত্ৰতে সীমিত নাথাকি ই সমাজৰ পৰিৱেশৰ লগতে অন্যান্য যিসমূহ আমাৰ সমাজত চলি থকা কুসংস্কাৰ বা অন্যান্য যিসমূহ সমাজত বিভিন্ন দুৰ্নীতি বা এনেকুৱা ধৰণৰ বস্তু চলি আহিছে তাৰ বিৰুদ্ধেও আমাক এই প্ৰশিক্ষণ কেন্দ্ৰই মাত মাতিবলৈ দিয়ে, আমাক সমাজৰ বাবে কিবা এটা কৰিবলৈ শিকায়। অকণমান অসুবিধা আছে, আন্তঃগাঁথনিৰ অসুবিধা, সেই উন্নতমানৰ শ্ৰেণীকক্ষৰ অসুবিধা, গতিকে সেইসমূহ যদি চৰকাৰে বা শিক্ষা বিভাগে যদি আমাৰ ইয়াত নজৰ দিয়ে বা সেইসমূহ যদি আমাৰ ইয়াত উপলব্ধ কৰায়, নিশ্চিতভাৱে যিসমূহ ৰিজাল্ট ইয়াৰ পৰা প্ৰত্যেক বছৰতে আমি 100% ৰিজাল্ট এই চাবুৱা বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰই দিবলৈ সক্ষম হৈ আছে, আৰু ইয়াৰ পৰা ওলাই যোৱা ছাত্ৰ প্ৰশিক্ষাৰ্থীসকলতে চৰকাৰীভাৱে নিযুক্তি লাভৰ ক্ষেত্ৰতে হওক বা প্ৰাইভেট স্কুল মহাবিদ্যালয়তে হওক, তেওঁলোকে প্ৰায় 80% ইয়াৰ পৰা ওলাই যোৱা প্ৰশিক্ষাৰ্থীসকলে কোনোবা এখন স্কুলতে বা চৰকাৰী স্কুলতে হওক বা প্ৰাইভেট স্কুলতে হওক তেওঁলোকে পঢ়াই আছে বা শিক্ষাদান কৰি আছে। গতিকে
যদি আমাৰ ইয়াত সীমিত মাজতে আমি ইমান ধুনীয়া ফলাফল কৰিবলৈ সক্ষম হৈছোঁ, যদি আমাৰ ইয়াত চকু দি চৰকাৰে বা শিক্ষা বিভাগে যদি আমাৰ ইয়াত যিসমূহ ইয়াত আমাৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ আছে যদি উপলব্ধ কৰে, নিশ্চিতভাৱে চাবুৱা বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰই ইয়াতকৈ আৰু জিলিকি উঠিবলৈ সক্ষম হ'ব। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।